নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ অসম ৰাইফলছত খালি হোৱা কিছুসংখ্যক পদৰ বিষয়ে জনাবলৈ। আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে অৰ্হতা হ'ব লাগিব কেৱল মেট্ৰিক পাছ, আৰু আপোনালোকে কৰিব লাগিব অনলাইন এপ্লাই। আৰু আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে গম পাব যে সম্পূৰ্ণ প্ৰচেছটো কি। অসম ৰাইফলছত নিযুক্তি দিবৰ বাবে অসম ৰাইফলছে 1380টাকৈ পদৰ কাৰণে তেওঁলোকে অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে আবেদন পত্ৰ বিচাৰিছে। আৰু তেওঁলোকে যি এই আবেদন প্ৰক্ৰিয়াসমূহ আৰম্ভ কৰিছে তাৰ কাৰণে তেওঁলোকে 1 ছেপ্টেম্বৰৰ পৰা ৰেলীসমূহ আৰম্ভ কৰিব। আৰু পদসমূহ আছে গ্ৰুপ চি আৰু গ্ৰুপ বিৰ কাৰণে। আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰে 1380টা পদৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে কিছু এপ্লিকেশ্যন ফিজ দিব লাগিব। আৰু এপ্লিকেশ্যন ফিজসমূহ হৈছে এনেধৰণৰ, গ্ৰুপ চি পদৰ কাৰণে আপোনালোকে 100 টকা ফিজ জমা কৰিব লাগিব SBI একাউণ্টত আসাম ৰাইফলছৰ। আৰু আপোনালোকৰ ফিজিকেল এক্সামসমূহ অনুষ্ঠিত অসম তথা উত্তৰ পূবৰ অন্যান্য ৰাজ্যসমূহত, বিশেষকৈ নাগালেণ্ড আৰু অসমৰ ভিতৰতে আপোনালোকৰ এক্সামসমূহ, অৰ্থাৎ ফিজিকেল এক্সামসমূহ বা ৰিটেন এক্সামসমূহ অনুষ্ঠিত হ'ব। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টসমূহ অনুষ্ঠিত হ'ব, 5 কিলোমিটাৰ ৰানিং থাকিব। আৰু ইয়াৰ লগতে বিভিন্ন ধৰণৰ টেট অনুসৰি টেষ্টসমূহ, স্কিল টেষ্টসমূহ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ পিছত যদি টেষ্টত যদি আপোনালোকে পাছ কৰে তেতিয়াহ'লে আপোনালোকে ৰিটেন টেষ্টৰ কাৰণে কোৱালিফাই কৰিব। আৰু ৰিটেন টেষ্টৰ কাৰণে আপোনালোকে মিনিমাম, যদি আপুনি ৰিটেন টেষ্টত পাছ কৰিব বিচাৰিছে, যে মিনিমাম 35% নম্বৰ জেনেৰেল আৰু EWS কেণ্ডিডেট পাব লাগিব। আৰু লগতে 33% নম্বৰে ST SC OBC কেণ্ডিডেটসকলে পাছ কৰিব লাগিব। আৰু ইয়াৰ পিছতে আপোনালোকৰ মেডিকেলসমূহ অনুষ্ঠিত হ'ব। আপোনালোকে ইয়াতে থকা বিভিন্ন ধৰণৰ টেটসমূহৰ অনুসৰি আপোনালোকৰ বয়সসমূহ হ'ব। যদি আপোনালোকে চাই 20N ৰোডৰ কাৰণে বয়স হ'ব লাগিব 18 বা 23, ক্লাৰ্কৰ কাৰণে 18 বা 25, আৰু ৰিলিজিয়াছ টিচাৰৰ কাৰণে 18 বা 30, এনেধৰণে বিভিন্ন ধৰণৰ আপোনালোকৰ বয়সসমূহ থাকিব। আৰু এই সম্পূৰ্ণ এডভাৰ্টাইজমেণ্টটো আপোনালোকে চাই ল'ব পাৰিব এমপ্লয়মেণ্ট নিউজ বা আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত, অথবা আপোনালোকে আসাম ৰাইফলছৰ যি অফিচিয়েল পেজ আছে তাত গৈ আপোনালোকে চাব পাৰিব আপোনালোকৰ কোৱালিফিকেশ্যন কিমান দৰকাৰ হ'ব। সৰ্বভাৰতীয়ৰ কাৰণে বিভিন্ন ধৰণৰ পোষ্টসমূহ আছে, কোন ৰাজ্যত কিমান পোষ্ট আছে এইখন আপোনালোকে সুন্দৰভাৱে চাই ল'ব পাৰিব। আৰু ইয়াৰ লগতে আপোনালোকে এই ছিলেকশ্যন লাভ কৰিব ST SC সকলে 5 বছৰ, OBC সকলে 3 বছৰ, আৰু ঠিক তেনেদৰে অন্যান্য যিসকল ব্যক্তি আছে তেওঁলোকেও এই যে ৰিলেক্সেশ্যনটো লাভ কৰিব। পোষ্টকেইটাৰ কাৰণে, অৰ্থাৎ 1380টাকৈ পদৰ কাৰণে অনলাইন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব 6 জুন 2022ৰ পৰা 20 জুলাই 2022ৰ ভিতৰত। গতিকে আপোনালোকে সেই সময়খিনিত এপ্লাই কৰিবলৈ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে যদি চেনেলটো প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আৰু লগতে ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব। এইখন হৈছে সম্পূৰ্ণ এডভাৰ্টাইজমেণ্টটো, আৰু এই এডভাৰ্টাইজমেণ্টটো সম্পূৰ্ণভাৱে, অৰ্থাৎ আপোনালোকে এপ্লাই কৰাৰ আগতে ডিটেইলছটো সুন্দৰভাৱে চাই ল'ব যাতে আপোনালোকৰ পিছত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। তো আজিলৈ ইমানেই।